Welcome to Learn in 3 Languages. Learn in 3 Languages লৈ স্বাগতম। যদি আপুনি মোৰ চেনেলটোত প্ৰথমবাৰ আহিছে তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল আইকন প্ৰেছ কৰিব যাতে মই নতুন এটা ভিডিঅ' আপলোড কৰাৰ লগে লগে সেই ভিডিঅ'টো পায়। আজি আমি এই লেসনত খোৱা বস্তুৰ বিষয়ে আলোচনা কৰিম। যদি আপুনি আপোনাৰ ল'ৰা-ছোৱালীক ইংলিছ শিকাব বিচাৰে তেন্তে মোৰ চেনেলটো নিশ্চয় চাব। অসমীয়াত ৰুটি, ইংলিছত ব্ৰেড, হিন্দীত ৰুটি, ৰুটি, ব্ৰেড, ৰুটি। অসমীয়াত চৰবত, ইংলিছত বিভাৰেজ, হিন্দীত চৰবত, চৰবত, বিভাৰেজ, চৰবত। অসমীয়াত মাখন, ইংলিছত বাটাৰ, হিন্দীত মক্খন, মাখন, বাটাৰ, মক্খন। অসমীয়াত ভাত, ইংলিছত বইলড ৰাইচ, হিন্দীত ভাত, ভাত, বইলড ৰাইচ, ভাত। অসমীয়াত পিঠা, ইংলিছত কেক, হিন্দীত কেক, পিঠা, কেক, কেক। অসমীয়াত গাখীৰৰ দৈ ভাগ, চানা, ইংলিছত কেচিন, হিন্দীত চেনা, চানা, কেচিন, চেনা। অসমীয়াত জলকীয়া, ইংলিছত চিলি, হিন্দীত মিৰ্চি, জলকীয়া, চিলি, মিৰ্চি। অসমীয়াত কফি, ইংলিছত কফি, হিন্দীতো কফি, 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 কফি। অসমীয়াত গাখীৰৰ সৰ, ইংলিছত ক্ৰীম, হিন্দীত মলাই, গাখীৰৰ সৰ, ক্ৰীম, মলাই। অসমীয়াত দৈ বা চানা, ইংলিছত কাৰ্ড, হিন্দীত দহি, দৈ, কাৰ্ড, দহি। অসমীয়াত কণী, ইংলিছত এগ, হিন্দীত আণ্ডা, কণী, এগ, আণ্ডা। অসমীয়াত মাছ, ইংলিছত ফিছ, হিন্দীত মছলি, মাছ, ফিছ, মছলি। অসমীয়াত মুড়ি, ইংলিছত পাৰ্চড ৰাইচ, হিন্দীত লাই, মুড়ি, পাৰ্চড ৰাইচ, লাই। অসমীয়াত চিৰা, ইংলিছত ফ্লেটেণ্ড ৰাইচ, হিন্দীত চুৰা, চিৰা, ফ্লেটেণ্ড ৰাইচ, চুৰা। অসমীয়াত ময়দা, ইংলিছত ফ্ল'ৰ, হিন্দীত মেদা, ময়দা, ফ্ল'ৰ, মেদা। অসমীয়াত ঘিউ, ইংলিছত বাটাৰ অইল, ইয়া ঘি, হিন্দীত ঘি, ঘিউ, বাটাৰ অইল, ঘি। অসমীয়াত জব, ইংলিছত বাৰ্লি, হিন্দীত জৌ, জব, বাৰ্লি, জৌ। অসমীয়াত গৰুৰ মাংস, ইংলিছত বিফ, হিন্দীত গাই কা ঘোষ্ট, গৰুৰ মাংস, বিফ, গাই কা ঘোষ্ট। অসমীয়াত মৌ, ইংলিছত হানি, হিন্দীত মধু, মৌ, হানি, মধু। অসমীয়াত বৰফ, ইংলিছত আইচ, হিন্দীত বৰফ, বৰফ, আইচ, বৰফ। অসমীয়াত মুৰাব্বা, ইংলিছত জেম অৰ জেলি, হিন্দীত মুৰাব্বা, মুৰাব্বা, জেম, মুৰাব্বা। অসমীয়াত বিস্কুট, ইংলিছত বিস্কিট, হিন্দীত বিস্কুট, বিস্কুট, বিস্কিট, বিস্কুট। অসমীয়াত জোল, ইংলিছত ব্ৰথ, হিন্দীত জুচ, জোল, ব্ৰথ, জুচ। অসমীয়াত নেমু চৰবত, ইংলিছত লেমনেড, হিন্দীত লেমু কা চৰবত, নেমু চৰবত, লেমনেড, লেমু কা চৰবত। অসমীয়াত গাখীৰ, ইংলিছত মিল্ক, হিন্দীত দুধ, গাখীৰ, মিল্ক, দুধ। অসমীয়াত মিঠৈ, ইংলিছত মোলাছেছ, হিন্দীত গুড়, মিঠৈ, মোলাছেছ, গুড়।